আৰু লাইট মাৰ তোমাৰ বিকাশ আপোনাৰ অনুভৱ কেনেকুৱা এই ভিডিঅ' কাম কৰিছে ই কৈ দিয়া ভৰি দুটা ওপৰত উঠাই দিয়া ভৰি দুটা ওপৰত দা অনুভৱ কেনে অনুভৱ বেয়া কিয় একে ইউটিউব কৰা মানুহে গাড়ী লৈ আছে মই ইয়াত চাই আছো লোন ক'ত পাম বিকাশ দা চবৰে যি ইনষ্টাগ্ৰামৰ আইডিৰে মোৰ ইউটিউবৰ আইডিটো দি দিব তুমি 10 দিন মান ব্লগ দিব পাৰিবা এইটো আজি দিনটো পাৰিম 10টামান ব্লগ আৰু এটা কথা কম তুমি এটা খবৰটো কেনেকৈ ভাল লাগে গানে খবৰটো কি সুধি আছে কৈ আছে মোক কিবা এটা ক'ব দি আছে গালি দিব বাকী আছে বিকাশ দা ইখানলৈ কিন্তু গড়ভাঙা যাব লাগিব যাম সঁচাই না অঁ আৰু গোটাই কংগ্ৰেছ এজিপি বিজেপি চব কেনে Hey guys, welcome back to my YouTube channel PD Vlog. Guys, এইখিনি কিবা এনে আধৰুৱাকে লগোৱা হ'ল গাইছ ইফালে লগোৱাই হোৱা নাই কি ক'ম আৰু গাইছ সেইগিলা বাদ দিয়ক সেইগিলা কথা বাদ দিয়ক আৰু গাইছ এতিয়া আমি গৈ আছোঁ মানে জয়নগৰ চাৰিআলিৰ ওচৰতে মানে কিবা নাম আছিল পাহৰি গ'লোঁ গাইছ আৰু গাইছ আজি বিকাশ দাই লৈ আছে নিউ কাৰ ডেলিভাৰী মানে এই যে 7 মাহ 8 মাহ আগতে যে এখন যে জিপচি এখন যে মডিফাই কৰিব দিছিল গাইছ সেইখন এতিয়া আজি মানে 3:30 টাইম দিছিল গাইছ এতিয়া মই 4টা বজাতে যাই আছোঁ গাইছ ওলাই মানে এতিয়া ডেলিভাৰী ল'ব বোলে এইখন গাড়ী জিপচিখন পূৰা ফুল অন মডিফাই মানে বেলেগত কৰি পূৰা বেলেগ কৰিছে গাইছ এতিয়া গ'লেহে গম পাম বলক গাইছ যাই থাকোঁ বলক আৰু গাইছ এইফালে আহি পালোঁ 7S অট'মটিভছ আৰু এতিয়া বহুত দেৰি হ'ল গাইছ এতিয়া ভিতৰত যাওঁ আৰু জল্দি বলক এইফালে বিকাশ দা চাওঁ নেকি একবাৰ চাওঁ না চাওঁ নেকি চাই না চাই দিলোঁ অঁ কৈ দিয়া কিবা এটা ঐ ভাল লাগিছে মই ইমানেই ক'লা লাইট মুখত মাৰিবলগীয়া নাই মোবাইলটো বেয়া সেইকাৰণে মাৰিব লগা ভাল লাগিছে আজি মনে সোমাই চাব পাৰিলে ভাল লাগছে আৰু গাইছ এইখনেই হ'ল সেইখন গাড়ী মানে আগতে যিখন জিপচিখন যি ইয়াতে দি গৈছিলে সেইখনেই গাড়ী গাইছ অলপ পিছতে কি লুকছত দেখাব গাইছ চাই থাকক খাতৰা লুকছ খাতৰা বিকাশ দা আই লাভ ইউ পিছত মানুহ আছে ন টানিবলৈ তুমি এটা চব এটি উঠোৱাৰ পিছত এটা চব ৰেডি বিকাশ দা RPM এটা দি দিয়া RPM লাগে গুৱাহাটী পুলিচৰ নাম শুনিছা একো নাই তোমাক নধৰে লাডাখ আৰু ইফালে আহি গ'ল কেক পূৰা ৰেডি হ'ব অলপ পিছত थैंक यू कैसा लगा आपको गाड़ी मतलब नेक्स्ट लेवल लगा ये मतलब जो 7S ऑटोमोटिव से आज मैं लिया हूँ ये मतलब पूरा मस्त से मस्त लगा मैं सोचा नहीं था इतना अच्छा होगा मैं सोचा था नॉर्मली होगा थोड़ा बहुत लेकिन मैं जितना सोचा था उससे बहुत ज़्यादा मिला मेरे को इंटीरियर डिज़ाइन हो गया फुल मॉडिफिकेशन कलर का बात तो करना नहीं क्योंकि ये हम लोग का
ओनली वन इन इंडिया है। ओनली वन इन इंडिया, नॉर्थ ईस्ट तो छोड़िए पूरा इंडिया में। इंडिया में ये कलर नहीं, क्योंकि हम लोग ने करने के टाइम ही देख लिया था सर्च मार के यूट्यूब में, एक भी नहीं है गाड़ी ये कलर में। और इसमें कलर भी चेंज होता रहेगा, धूप में जब निकलेगा तब कलर अलग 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 आएगा। तो बहुत अच्छा लगा। इंटीरियर कैसा लगा? इंटीरियर का बात बहुत सुंदर लगा। कलर हो, ऊपर का जो ब्लैक पोर्शन हो, ऑल ओवर मतलब फर्स्ट से लास्ट तक फुल सेटिस्फाइड। ये जिसके लिए बहुत मस्त लग रहा है और बड़ा बढ़िया लगा मेरे को, एकदम फुल हैप्पी। चलिए, होपफुली आप बहुत सारे राइड्स पे जाएंगे इस गाड़ी को लेके। ये लेके फुल एडवेंचर है। ओके, केक काटते हैं। केक काटते हैं। हम क्या करेंगे? जा केक काटेंगे। हाँ 1 2 थैंक यू। नॉर्मल आइए ना। আয়ুদা তুমি কি ক'বা আজি? বহুত বেছি ভাল লাগিছে আমাৰ নেক্সট নতুন মেম্বাৰ। অ' বিকাশ দা, চবকে খোৱালা তুমি? পেট্ৰলৰ টেংকি খোৱা নাই? পেট্ৰলৰ টেংকি খোৱা নাই ন? আৰু গাইছ এতিয়া গাড়ীৰ কেক খাই আছোঁ। অভিষেকেৰা কি খবৰ? ভাল ভাল ভাল। বহুত দিনৰ মূৰত কি ক'বা গাড়ীখনৰ ওপৰত? কালাৰ কোনটো আল্টিমেট? আল্টিমেট কালাৰ বহুত ভাবি চিন্তি কালাৰটো চুজ কৰা গৈছে। এইখন লৈ গড়ভাঙা যাব লাগিব অফ ৰ'ডিং। ক'ত প্লেন হয়? অঁ আৰু গাইছ এতিয়া ধুনীয়াকৈ খাওঁ নিমকি আৰু কিবা গল্লা গাইছ। বিকাশ দা এইখন লৈ কিন্তু গড়ভাঙা যাব লাগিব। যাম সঁচাই না? অঁ আৰু গোটাই কংগ্ৰেছ AJP BJP চব কেনে? अरे हमको तो पता है, पता नहीं फिर क्या हो गया। बोलो खुद हम भी বলবল দা অনুভৱ কেনে? অনুভৱ বেয়া। কিয়? একেই ইউটিউব কৰা মানুহে গাড়ী লৈ আছে, মই ইয়াত চাই আছো লোন ক'ত পাম চোৱা। বহুত বেয়া অনুভৱ। অনুভৱ ভাল অনুভৱ। আৰু এটা লাইট মাৰা। বিকাশ দা আপোনাৰ অনুভৱ কেনেকুৱা? ये वीडियो का इंटरेस्ट है कोई दिया আপোনাৰ পৰা মোৰ পৰা নকবা বে ভাই প্লিজ। বিকাশ দা ভৰি দুটা ওপৰত উঠাই দিয়া, ভৰি দুটা ওপৰত। মই কৈছোঁ কি ভৰি দুটা ওপৰত উঠাই দিব দিছোঁ। বিকাশ দা চবৰে যে ইনষ্টাগ্ৰামৰ আইডিৰে মোৰ ইউটিউবৰ আইডিটো দি দিব। মাথা গৰম হৈছে। তুমি 10 দিন মান ব্লগ দিব পাৰিবা এইটো আজি দিনটো। পাৰিম 10টামান ব্লগ দিব পাৰিবা। নাই এইটো थैंक यू भाई, थैंक यू। आवाज बहुत धन्यवाद। लग पाम আমি গড়ভাঙা যাম। একেলগে যাম। আৰু কিবা এটা কৈ দিয়া। সকলোৱে ছাবস্ক্ৰাইব কৰক সাবস্ক্রাইব, লাইক, কমেন্ট এন্ড শেয়ার। আৰু কিবা এটা খাব আছে নেকি? আৰু নাই বা শ্বেয়াৰ কৰক আৰু চবৰে লগত শ্বেয়াৰ কৰক। বাছ এইটোৱে আৰু মৰমৰ ভাইটিক ছাপোৰ্ট কৰক। আৰু কিবা ক'বা নেকি? আৰু এটা কথা কম, তুমি এটা খবৰটো কেনেকৈ ভাল লাগে? গানে খবৰটো ই ফুটি আছে, কৈ আছে মোক কিবা এটা খবৰ দি আছে। মই কৈছোঁ তুমি খবৰ কেনেকৈ পালা? গাড়ী যে ল'ম ডেলিভাৰী গানে খবৰ পাই আছোঁ। কেনেকৈ পালা? মানে কিবাকে মিলাই আছে। থেংক ইউ, থেংক ইউ। ভগৱানে মিলাইছে। মজা। গড়ভাঙা দিলে একেলগে যাম। এখনত উঠি যাম। গড়ভাঙা যাব লাগিব। গড়ভাঙা এইখানে ল'ব। আৰু গাইছ এতিয়া হৈ গ'ল খতম। আৰু এতিয়া আমিও ঘৰত যাওঁ। আৰু গাইছ গাড়ীও আহি আছে, মানে তলত নামি আছে। গাইছ কি ক'ম আৰু চিৰি দি নামি দিছে। মানে ৰাস্তাত দৰকাৰ নাই, জহাই তহাই দি গুচি যায়। আৰু কালাৰ চাওক না গাইছ, তেতিয়া বেলেগ এতিয়া বেলেগ আৰু এতিয়া আৰু বেলেগ। অ' মাই গড কি বনাইছে এইখন বিকাশ দাই। অ' মাই ডগছ কি ক'ম আৰু খাতৰা লুকছ গাইছ। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰি দিব। নেক্সট এটা ধামাকা ব্লগত লগ পাই আছোঁ গাইছ। বাই বাই।